এয়া এক ডাঙৰ প্ৰশ্ন। পুৱাতে আহিছিল এজাক বৰষুণ আৰু তাৰ পাছতে দৃশ্য এয়া চাওক। গুৱাহাটী মহানগৰৰ এয়া দৃশ্য কিন্তু নতুন নহয়। আমি এই দৃশ্য আপোনালোকক পূৰ্বেও দেখাইছোঁ। এই দৃশ্য এনেধৰণে পানী হয় গুৱাহাটী মহানগৰীৰ যি হাতীগাঁও, সেই হাতীগাঁও এটা পথৰ অৱস্থা আমি আপোনালোকক দেখাইছোঁ। আজি পুৱাৰ ভাগত এজাক কিনকিনীয়া বৰষুণ আহিছিল, এজাক বৰষুণ আহিছিল আৰু তাৰ পাছতে হাতীগাঁও এই পথটো চাওক এতিয়া সম্পূৰ্ণ পানীৰ তলত। গুৱাহাটী মহানগৰীত আমি যিমানেই নকওঁ কিয় বানপানীৰ সমস্যা কিন্তু আজিলৈও সমাধান হোৱা নাই আৰু পুৱাৰ ভাগৰ এজাক বৰষুণৰ পাছতে এয়া দৃশ্য আপোনালোকক দেখাইছোঁ। এই গুৱাহাটী মাজমজিয়াৰ যি হাতীগাঁও অঞ্চল আছে, হাতীগাঁও অঞ্চলৰ এই দৃশ্য আমি আপোনালোকক দেখাইছোঁ। এইদৰে এতিয়া মৰণত শৰণ দি এনেদৰে এতিয়া এই অঞ্চলটোৰ যি ৰাইজ আছে এই পথটো দি যিসকল ৰাইজ অহা যোৱা কৰে এনেদৰে চাওক পানীত এইদৰে বাই কেনেদৰে পৰি গৈছে এয়া চাওক। এনেধৰণে এই পানীৰ যি এই পথটো দুৰৱস্থা আমি আপোনালোকক দেখাইছোঁ। এখন বাইক এইদৰে কেমেৰাৰ সন্মুখত এইদৰে পৰি যোৱা আমি আপোনালোকক দেখাইছোঁ। কিন্তু এনেধৰণে এই পথটো যি দুৰৱস্থা, এই দুৰৱস্থাই এতিয়া মহানগৰবাসীক জ্বলা কলা খুৱাইছে আৰু এইগৰাকী ব্যক্তি যিসকল যিজন ব্যক্তি এইদৰে বাইকেদি আহি আছিল আৰু সম্পূৰ্ণ কেমেৰাৰ সন্মুখতে এইদৰে পানীত পৰি গৈছে, দুখ পাইছে নেকি আপুনি পানীত পৰি এনেধৰণৰ যদি পৰিৱেশ হৈ থাকে? কিন্তু যমৰ যতনা ভুগি আছে এইসকল এই অঞ্চলৰ ৰাইজে, কিয়নো এই অঞ্চলটো এই মহানগৰী যে হাতীগাঁও এই অঞ্চলটো আমি আপোনালোকক দেখাইছোঁ। এই অঞ্চলটো এই পথটো দি কিন্তু ভেটাপাৰাৰ লগতে এই যি আগৰ হাতীগাঁও চাৰিআলি এই অঞ্চলটো এই ৰাস্তাটোৰে এই পথটো দিয়ে কিন্তু অহা যোৱা কৰে আৰু এই পথটো দুৰৱস্থা কিন্তু আজিৰ নতুন কথা নহয়। এই পথটোত এইদৰে এজাক সামান্য বৰষুণ দিলে এইদৰে পানী হৈ যায় আৰু ইয়াৰ সকল এই পথটোদি যিসকল লোক অহা যোৱা কৰে এনেধৰণে তেওঁলোকে মৰণত শৰণ দি এনেধৰণে চাওক স্কুটি, চাইকেল, এনেদৰে গাড়ীসমূহ এনেধৰণে তেওঁলোকে এই পথটোদি অহা যোৱা কৰে। আৰু এতিয়া সময় হৈছে 10:33 আৰু আজি যিহেতু ৰবিবাৰ আৰু আজি ৰবিবাৰ দিনটোতে পুৱাৰ ভাগত এইদৰে বৰষুণ দিছে আৰু তাৰ পাছতে এয়া চাওক যিসকল লোক আজি ৰবিবাৰে কিছু লোক যদি ক'ৰবাত ফুৰিব ওলাই যায়, কিছু লোকে নিজৰ পৰিয়ালক সময় দিয়ে, পৰিয়ালৰ লোকৰ লগত এইদৰে ওলাই আহে, কিন্তু এনেধৰণে মহানগৰীত ঠায়ে ঠায়ে কিন্তু পানী হৈছে। এজাক বৰ সামান্য বৰষুণতে এইদৰে মহানগৰীত ঠায়ে ঠায়ে পানী হৈছে আৰু এনেধৰণে এতিয়া লোকসকলে নিজৰ শিশুসকলক, ল'ৰা ছোৱালীসকলক এনেধৰণে তেওঁলোকে স্কুটিত, বাইকত লৈ কিন্তু এই পথটো দিয়ে তেওঁলোকে অহা যোৱা কৰিব লগা হৈছে। কিন্তু এই এনেধৰণে যদি এই যিহেতু পথটো কিন্তু দুৰৱস্থা, পথটো কিন্তু য'তে ত'তে গাঁত আছে আৰু তাৰ উপৰিও এই পথটোত এজাক বৰষুণ দিলে পানী হয় আৰু যাৰ বাবে আচলতে দুৰ্ঘটনা যে নহ'ব সেয়া কিন্তু নতুন কথা নহয়। দুৰ্ঘটনাৰ সম্ভাৱনা আছে আচলতে মহানগৰী এই অঞ্চলটোৰ লগতে ৰুক্মিণী গাঁও ডাউন টাউনৰ লগতে যি 6 মাইল পাঞ্জাবাৰী পথ আছে সম্পূৰ্ণ এজাক বৰষুণতে কিন্তু পানীৰ তলত আহি যায় এই অঞ্চলকেইটাৰ মহানগৰী। এয়া কিন্তু অন্য জেগাৰ পৰিৱেশ আমি আপোনালোকক দেখুওৱা নাই, গুৱাহাটী মাজমজিয়াৰ পৰিৱেশ আমি আপোনালোকক দেখাইছোঁ। এইদৰে চাওক এই পথটো কিন্তু প্ৰতিদিনে পানী হয়, এজাক সামান্য বৰষুণ দিলে পানী হয় আৰু এনেধৰণে এই পথটো দি যিহেতু মাজমজিয়াৰ দৃশ্য আমি আপোনালোকক দেখাইছোঁ, এই পথটো দিয়ে সকলো লোক যিসকল লোক ভেটাপাৰা যায়, অন্য লালমাটি দিশে যায় বা গণেশগুৰিৰ পৰা যিসকল লোক আহে তেওঁলোকেও এই পথটো দিয়ে তেওঁলোকে অহা যোৱা কৰিব লগা হয়। আৰু ইয়াত চাওক আপোনালোকে বহু দোকান পোহাৰ আছে, পদপদ ব্যৱসায় আছে, কিন্তু এনেধৰণে যদি পানী হয় সেইসকল লোকেও বহুতো সমস্যাৰ সন্মুখীন হ'ব লগা হয় আৰু গুৱাহাটী মহানগৰীত এই সমস্যা কিন্তু আজি পৰ্যন্ত সমাধান হোৱা দেখা নগ'ল। আজি কিছুদিনৰ পূৰ্বে এটা ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছিল যিবাবে এতিয়া মহানগৰীত ঠায়ে ঠায়ে বহু লোক আবদ্ধ হৈ পৰিছিল আৰু আজি পুৱাৰ ভাগতো এনেধৰণে যি বৰষুণ দিছিল তাৰপিছতে এয়া পৰিৱেশ আৰু এতিয়াও যদি আমি আপোনালোকক দেখাওঁ কিছু সংখ্যক কিনকিনীয়া বৰষুণ কিন্তু অলপ অলপ দি আছে আৰু খন্তেক পিছতে যদি এনেধৰণৰ পুৱাৰ নিচিনা যদি পৰিৱেশ এটা সৃষ্টি হয় গুৱাহাটী মহানগৰীত, এজাক যদি ধাৰাসাৰ বৰষুণ দি দিয়ে গুৱাহাটী মহানগৰীত, তেতিয়া কিন্তু গুৱাহাটীৰ ঠায়ে ঠায়ে, গুৱাহাটীৰ পথে পথে কিন্তু এনেধৰণৰ পানীৰ পৰিৱেশ হ'ব, পানীৰ তলত থাকিব লাগিব মহানগৰবাসী। আৰু পূৰ্বৰ সেই দিনটো সকলোৱে মনত ৰাখিছে যি দিনটোত আচলতে ধাৰাসাৰ বৰষুণৰ পাছতে বহু লোক আবদ্ধ হৈ পৰিছিল, তেওঁলোকে বিভিন্ন ঠাইত আবদ্ধ হৈ পৰিছিল, তেওঁলোক যান জঁটৰ সৃষ্টি হৈছিল, তেনে পৰিৱেশ কিন্তু গুৱাহাটী মহানগৰীত যে নহ'ব সেয়া কিন্তু নতুন কথা নহয়। আমি এয়া চাওক আচলতে এইগৰাকী ব্যক্তি তেওঁ ফুটপাথেৰে আহিব লগা হৈছে, যিধৰণে এটা পানী হৈছে ফুটপাথেৰে আহিব লগা হৈছে এগৰাকী কণমানিক লৈ। এই পথটো দুৰৱস্থা কিন্তু আজি নতুন কথা নহয়, আমি পূৰ্বেও দেখিছোঁ। আপুনি ইয়াৰ ওচৰৰে নেকি? নাই, এইটো ইয়াতে অকণমান বৰষুণ দিলে মানে ইয়াতে পানী থাকে, ইয়াতে পানী কোনোদিনো নকমে, এনিটাইম সদায় পানী থাকে।
আজিতো কব গলেতে অলপ কমে হৈছে বেলেগ দিনাখনতো ইয়াতে ইয়াতকৈ আৰু বেছি এই যিটো ফুটপাথ আছে ফুটপাথৰ পৰা ভৰ্তি থাকে আজি কমচে কম মই সৰু বাচ্চাটো লৈ আহিছোঁ কমচে কম ফুটপাথৰ ওপৰতে আহিব পাৰিছোঁ আৰু নহ'লে বহুত পানী থাকে অসুবিধা যিহেতু আপুনি এগৰাকী কণমানিক লৈ আহিছে অলপ আগতে আমি দেখিলোঁ ইয়াতে বাইক এখন পৰি গ'ল ইয়াতে একচুৱেলি কি হ'লে পানীটো আছে আছে ইয়াৰ মাজত আৰু এনেকুৱা বহুত ইয়াতে গাঁটা আছে য'ত গাঁটাত পৰি কিনে অলৰেডি কিনে বহুত বাইক হওক এনেকুৱা পিলপিলি এইবোৰ গাড়ী হওক বহুত ইয়াতে অলৰেডি কিনে পৰিছে অলৰেডি বহুত দুৰ্ঘটনা হৈছে তথাপিতো ইয়াতে কোনো পি ডাব্লিউ ডি হওক বা ৱাটাৰ ৰিচাৰ্জ ডিপাৰ্টমেণ্টে হওক কোনো জি এম চি হওক কোনেও আজিলৈকে এইটো ভাল কৰা নাই এনেকৈয়ে থাকে সদায় আজি সমাধান হোৱা নাই সমাধান হোৱা নাই আৰু মই নাভাবোঁ যে এই সমস্যাখন কোনোদিনৰ সমাধান হ'ব কাৰণ কিহৰ কাৰণে আমি ইয়াতে এভৰিডে দেখা পাই থাকোঁ ইয়াতে আমি এনেকুৱা ধৰণৰ ওচৰৰে হয় নেকি মই ইয়াতে থাকোঁ দেওবাৰ দিন সকলো ওলাই যাব পৰিয়ালক সময় দিব কিয়নো আজি স্কুল কলেজ বা কাছাৰীসমূহ বন্ধ থাকে কিন্তু এনেধৰণে পানী হ'লে যথেষ্ট অসুবিধা হয় বহুত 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 অসুবিধা হয় বহুত অসুবিধা হয় বহুত অসুবিধা হয় আচলতে যি পানী হৈছে আচলতে তাৰ বাবে এনেদৰে ফুটপাথেৰে তেওঁ যাব লগা আছে অঞ্চলৰ ৰাইজসমূহ চাওক অঞ্চলৰ যিসকল ৰাইজ আছে তেওঁলোকেও বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা আছে আৰু তেওঁ যিহেতু জনাইছে যে ইয়াতে পানী বুলি নহয় কিন্তু ইয়াতে ডাঙৰ ডাঙৰ গাঁত আছে আৰু যাৰ বাবে কিন্তু এনেধৰণৰ বহু দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা আছে এখন চাওক চাইকেলেৰে যি ফল মূল লৈ গৈ আছে এজন ব্যক্তিয়ে এগৰাকীয়ে মাস্ক লৈ গৈ আছে কিয়নো প্ৰতিদিনে প্ৰতিজন লোক ওলাই আহিবই লাগিব ৰাস্তাত এইদৰে পানী হ'লেও তেওঁলোক ওলাই আহিব লাগিব মৰণত শৰণ দি বিভিন্ন সমস্যাৰ তেওঁলোকে সন্মুখীন হ'ব লগা হৈছে আৰু এই যে অঞ্চলৰ ব্যৱসায়ীসকল আছে তেওঁলোকে কিন্তু এটা ইয়াক লৈ যে বিভিন্ন সমস্যাত ভুগিছে কি ক'ব পানী কিন্তু হৈ থাকে প্ৰতিদিনে এই বহুত আপত্তি হৈছে পানী হ'লে বহুত কষ্ট পাইছোঁ এই পানীৰ কাৰণে বহুত গাড়ী উল্টি যায় পাল্টি খায় ৰাস্তা ভাঙি গৈছে এইখিনি যাব নোৱাৰে বহুত বেয়া এইখিনি যাবই নোৱাৰে বহুত কষ্ট পাইছে ৰাস্তাৰ কাৰণে অকল খালি খেলাখনে নহয় যিকোনো গাড়ী মানে পাল্টি খাই যায় খেলাখন ক'ত দিয়ে দোকানখন এই আগলৈ চাৰিআলি চকত দিওঁ হয় এনেকৈ লৈ যাব লাগিব পানী হৈয়ে থাকে বৰষুণ দিলেই হৈ থাকে পানীখিনি এই পানী মানে খালি ক'ৰবাত হ'লে বৰষুণ হ'লে ইয়াতে পানী জমা হৈ আহে পানী বৰষুণ পালে ইয়াতে পানী জমা হয় চব পানী চাওক আচলতে ইয়াৰ লোকসকলে এনেধৰণে তেওঁলোকে অহা যোৱা কৰিব লগা হৈছে প্ৰতিগৰাকী লোক প্ৰতিগৰাকী ব্যক্তিয়ে এই পথটোতে অহা যোৱা কৰিব লগা হৈছে অঞ্চলবাসী ৰাইজসকলো আছে তেওঁলোকৰ কিছু মন্তব্য আমি ল'বলৈ চেষ্টা কৰিম ৰাস্তাটো যথেষ্ট পানী হয় কি ক'ব যিসকল লোক আজি তেওঁলোকেও ওলাই আহিছে আচলতে বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আছে তেওঁলোকে এয়া পথটো চাওক এয়া মহানগৰীৰ মাজমজিয়াৰ এটা পথ বুলি কোনে ক'ব মহানগৰ নে মহাসাগৰ আমি পুনৰ কৈছোঁ এটা ডাঙৰ প্ৰশ্ন বুলি ক'ব লাগিব কিয়নো এজাক বৰষুণতে এনেধৰণৰ পৰিৱেশ কিন্তু গুৱাহাটী মহানগৰীত হোৱা কিন্তু নতুন কথা নহয় এই পৰিৱেশ আমি আপোনালোকক পূৰ্বেও দেখাইছোঁ আৰু আজিও সেই একেই পৰিৱেশ আজি পুৱাৰ ভাগতো যি এজাক বৰষুণ দিছিল তাৰ পাছতে এনেধৰণে এতিয়া সম্পূৰ্ণ পথ এতিয়া পানীৰ তলত পৰিছে আৰু এতিয়াও কিন্তু এজাক কিনকিনীয়া বৰষুণ দি আছে সন্ধেক পিছত যদি এনেধৰণৰ এটা এজাক বৰষুণ আহে কিন্তু মহানগৰীৰ বিভিন্ন অঞ্চল বিভিন্ন ঠাই পুনৰ বানৰ কবলত পৰিব পাৰে আৰু যি মহানগৰবাসী আছে তেওঁলোকে বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব পাৰে